চ' হেল্ল' এণ্ড ৱেলকম টু ব্ৰাইট কেয়াৰ ক্লাছে ত' পূৰ্ব কোচ্চন আণ্ড আনচাৰ চেকচন আমি ৰাসায়নিক সমীকৰণ ৰাসায়নিক প্ৰত্ৰিয়া উপায় কিছু কোৱশ্চন দেখি দে কোশ্চন চেচনলৈ আমি দেখা সংশ্লেষণ প্ৰতিক্ৰিয়া উপেৰে কেতিয়ক কোৱশ্চেন ত' টাইম নষ্ট নকৰি আৰম্ভ কৰিব প্ৰথম কোৱশ্চন দেখ টুৱেণ্টি ৱান কোৱশ্চন কহিলা যেনিক প্ৰতক্ৰিয়াৰে যে ৰাসায়নিক প্ৰতীক্ৰিয়াৰে দুই বা অধিক प्रतिकारक संयुक्त हो गोटे मात्र उत्पाद उत्पन्न हुए से प्रतिक्रिया को डैश प्रतिक्रिया जाए ए एला विस्थापन प्रतिक्रिया बी विघटन सी संश्लेषण डी है जारण और विजारण तो मुझे पढ़ला बेले एकाधिक प्रतिकारक मिशिकी मात्र गोटे प्रकार उत्पाद दौंती तो से प्रकार तो प्रतिक्रिया हूँ तुम गोटे कौन गोटे संश्लेषण प्रतिक्रिया डायरेक्ट स्टेटमेंट क्वेश्चन तो क्वेश्चन आंसर करेक्ट आंसर है सी ठीक अच्छे ত্বেণ্টি টু কোৱশ্চন আছ টুৱেণ্টি টু কোৱশ্চেন কয়লা দেখেণ্টি টু কোৱশ্চন কয় ডেছক জলস ডেছ কু জল সৈতে তীব্ৰ প্ৰতক্ৰিয়া ঘটি প্ৰচুৰ পৰিমাণৰ তাপ নিৰ্গত হুই তো এই সংশ্লেষণ প্ৰত্ৰিয়া পঢ়াল বেলেগ তুমি কৈছিলে যে যদি আমি কলিচুন কুম কৰিবা পানীৰে মিছাই দবা সেই কণ হ'ব না সমিদূন সৈতে প্ৰচুৰ পৰিমাণে তাপ উৎপন্ন কৰে তো এই জাগাৰ তুমি গোটেই কথা পচাৰ দেখ কলিচুনৰ সংকেত ক' তুমাক পূর্ব ক্লাস রে স্ট্রেস দিকে কেছিলি যে কলিচুনের সংকেত হচ্ছে ক্যালসিয়ম অক্সাইড যা হলো সিএ এবং সমিতচূর্ণর সংকেত কণ সমিত্রচূর্ণর সংকেত হা সিএ ও ইচ র হোল্ড টাইস না ক্যালসিয়ম হাইড্রো অক্সাইড ঠিক আছে তো কহিলা কলিচুনের সংকেত ডাইরে উপর কোয়েশ্চন কিনি কলিচুনের সংকেত কলিচুনের সংকেত হল ক্যালসিয় অক্সাইড ঠিক আছে সিএ নেক্সট কোশ্চেন কহিলা

টুৱাইছ ঠিক আছে কেশচন নম্বৰ টুৱেণ্টি চিক্স কোৱা আছো কোৱশ্চন নম্বৰ টুৱেণ্টি চিক্স কয় কাচিম হাইড্ৰক্সাইড বায়ুৰে থকা কাৰ্বন ডাইঅক্সাইডাইড প্ৰতক্ৰিয়া কৰি কান্থ উপ ডেছৰ এক পতলা আস্তৰণ সৃষ্টি কৰে ত' কোৱশ্চন পঁচিছ বি তাৰ আনচাৰ মোক কৈদে যে কাচিয়ম হাইড্ৰক্সাইড বায়ুৰে থকা কাৰ্বন ডাই অক্সাইড চহ প্ৰক্ৰিয়া কৰি দিব কাচিয়ম কাৰ্বনেটৰ গোটেই পতলা আস্তৰণ সৃষ্টি কৰিব ঠিক হ'ল ত' কোৱশ্চন টুৱেণ্টি চিক্স বি হৈগল

ইয়াৰ ৰাসায়নিক সমীকৰণটি ডেছ তো কালচিয়ম হাইড্ৰক্সাইডি থাকিব সি এ ৱিচৰ হ'ল্টেজ এই পাখেৰে অঁ চি ৱেইচৰ হ'ল্টাইজ কাৰ্বন ডাই অক্সাইড য' জাগু অঁ এই জাগাৰ বিচাৰিছে ক'ৰ সৃষ্টি কল ন কলচিয়ম কাৰ্বনেড যাৰ সংত থাকে সি এ চি অ থ্ৰী ত' তিনিটা লোকৰ সকেত প্ৰথম মনে অঁ সংকেত দেখিলা কোৱশ্চন অপচন নম্বৰ এ কানচেল আউট হৈ যাব অপচন নম্বৰ বি কো আছ অপচন নম্বৰ বি কান্সল এউট হৈ যাব কাংকি ন কাৰ্বন ডাই অক্সাইডৰ সংকেত সি এও নোহোৱা ठीक है ला? तो आम पाखे बढ़ला को, को आपसन डी तो अप्सन सी कौन कहला ना टू सी एच र होल्ड प्लस टू सीओ टू तो ये देख प्रतिकारक पटे कालसीयम अच्छे दीटा उत्पाद पटे कालसीयम अच्छे गोटे तो प्रकार समीकरण समुतल रासायनिक समीकरण नुह ठीक है ला? तो नेक्स्ट आसो नेक्स्ट अपसन रहा बाकी रहा किए ना डी

ক্যালসম হাইড্রোকসাইড্র ও কতটা আছে না ক্যালয় হাইড্রোকসাইড রয়েছে দুইটা যুক্ত সি ও টু র ও কতটা আছে দুইটা তো টোটাল প্রতিকারকর ও সংখ্যা কেত হয়ে গেল ফোর ক্লিয়র প্রতিকারকর ও সংখ্যা হল ফোর বর্তমানে দেখ বর্তমান উৎপাদক আস উৎপাদর ও সংখ্যা কলনা কর যে ক্যালসিয়ম কার্বোনেট্র ও কতটা আছে তিনটা যুক্ত H2 ও পাখে ও আছে গোটা তেমন হল ওয়ান কত তিনে কে চারি তা ও বাগাল ক্যালসিয় বালা হয়ে যাই বর্তমান ও বিলা হয়ে গেল তাপরে দেখ বর্তমান বড়কার হল কেউ হাইড্রোজেন হাইড্রোজেন দেখ প্রতিকারক পটরে কালসিম হাইড্রো হাইড্রো সহ জড়িত হয়ে আছে দিইটা অতাদপটার বা হাইড্রোজেন অতি দিইটা তো অপশন ডি হল তোমার কোথাও গোটে সঠিক সমীকরণ কাহুক দর্শাইবাই এই প্রকার গোটা শব্দ সমীকরণ দর্শাই এই প্রকার গোটা বাক্য সমীকরণক সাঙ্কতিক সমীকরণ দর্শাইব অপশন ডি হোচ্ছে কেক্ট আনসার ঠিক হলো তো এই কোয়েশন আপ্রোচক লক্ষ্য কর প্রথমত কে দেখবো না সংকেত অনুসারে কিছু অপশন কটি যাব

কো ভালকে নোটিস কর কম্ন তো কেউটাই সংশ্লেষণ প্রতিক্রিয়া নুহ তো অপশন এ বি সি তো সংশ্লেষণ প্রতিক্রিয়া হয়ে গেল তাহলে নু কেউটা না অপশন ডি হল সংশ্লেষণ প্রতিক্রিয়া নোহ ঠিক হল বর্তমান আসে কোশ্চিন নম্বর থার্টি কোশ্চিন নম্বর থার্টি কহিলা যে উৎপাদ উৎপন্ন হওয়ার সঙ্গে সঙ্গে তাপ নির্গত হয়ে থাকে তাকে প্রতিক্রিয়া কুয়া

অপচন হ'ল তাপ উৎপাদি তাপ সূচী বিস্তাপন বিঘটন ত' প্ৰাকৃতিক গ্যাসৰ দহন এটা গোটেই ষ্টেটমেণ্ট কোৱচন বহি লেখা হৈছি মু পঢ়িলে বেলেগ কৰিপ উৎপাদিাৰ উদাহৰণ নেক্সট কোৱশ্চন আছ শ্বাসক্ৰিয়া এক ডেছ প্ৰক্ৰিয়া এটা গোটেই প্ৰকাৰ তাপ উৎপাদী প্ৰক্ৰিয়া আৰামে জানি হ'ব এটা গোটেই ষ্টেটমেণ্ট কোৱশ্চনাই তাপা উৎপাদি প্ৰক্ৰিয়া বুজিলা বেলেগ সেই জেগাৰ সবু চিকুৱেন্স ৱাইজ মই এইটো নোট কৰি ৰেফাৰেন্সপাই প্ৰিভিয় ভিডিঅ'টো যায় দেখি দিয় ঠিক হ'ল কোৱশ্চন নম্বৰ থাৰ্টি থ্ৰী আছ দেখ কোৱশ্চন নম্বৰ থাৰ্টি থ্ৰী কয় পৰিাক ক্ৰিয়া হেতু স্বেতসাৰ সৰলীকৃত হৈ ক'ত সৃষ্টি হয় এইটাই ষ্টেটমেণ্ট কোৱশ্চন সেইটা কোৱা যে পৰিপাকক ক্ৰিয়া হেতু স্বেত্ত সাৰ সৰলীকৃত গ্লুকোজ অৰ্থাৎ যাৰ সংকেত হ'ল চি চিক্স এচ টুৱেল অ' ছিক্স নোট কৰি চিক্স এচ টুৱেল অ' ছিক্স গঠন হুই ঠিক হ'ল থাৰ্টি থ্ৰী ৰ আচাৰ হ'ল বি গ্লুকোজ কোৱশ্চন নম্বৰ থাৰ্টি ফাইভ কোৱা আছ

কোৱশ্চন নম্বৰ থাৰ্টি ফাইভ কোন কয় গ্লুকোজ আম শৰীৰৰ কোষগুড়িক ডেছ চহ ৰাসায়নিক প্ৰতক্ৰিয়া কৰি গ্লুকোজ যোগায় যেতিয়া মই তুমি কৈ থি যে শ্ৱন এক তাপ উৎপাদিত প্ৰতক্ৰিয়া তাৰ ভিতৰত কৈ থি যে গ্লুকোজ তাৰ সংখ্যা চিক্স কেচ অ' ছিক্স আম শৰী কোষৰে থকা অক্সিজেন চহ কণ হ'ব ৰাসায়নিক প্ৰতক্ৰিয়া কৰে যোনপাই কি উৎপাদিতি উৎপন্ন হুই তো ত'লে কাহসাগে প্ৰক্ৰিয়া কৰি কোচ্চ আনচাৰ ক' হ'লা ন অক্সিজেন গ্লুকোজ আম শৰীৰ কচেৰে অক্সিজেন চতিক্ৰিয়া কৰি কণ হু আমাক শক্তি যোগাই থাকে ঠিক হ'ল কোৱশ্চন নম্বৰ থাৰ্টি চিক্স আছ কেশ্চন নম্বৰ থাৰ্টি চিক্স কয় নিম্ন মধ্য কেংটি এক তাপ উৎপাদী প্ৰত্ৰিয়া তাপ উৎপাদিত প্ৰক্ৰিয়া কেখ এ অপচন এ কয়া চি এইচ ফ'ৰ প্লছ টু অ' টু দেখ এই তিৰচ্ন দাবুক মিষ্টেক কৰিছে এতিয়া তিৰচিন দিয়া যাবলৈ তুমি সেই কণ দা নি অ' টু প্লছ এইচ টু ত্ৰকাৰ ৰাসায়নিক সমীকৰণ মই তুমি কৈ থাকি যে প্ৰাকৃতিক গ্যাসৰ দহন বেলেগ বাৰে যিহেতু প্ৰাকৃতিক গ্যাস্ৰ দহন হ'ল সেইটো তাপ বি উৎপন্ন হ'ব তেল এ হ'ব গোটেই তাপ উৎপাদী প্ৰতক্ৰিয়া ঠিক হ'ল বৰ্তমান নেক্সট অপচন গুড়া আছ

নুহে ক'ত দেখ অপশন চি হ'ল এমি গোটেই অপশন যোন উৎপাদা আছে এই উৎপাদা অঁ সেইপাই এই যে প্ৰত্ৰিয়াটা এই গোটেই সংশ্লেচন প্ৰত্ৰিয়া নুহে ঠিক হ'ল ত' নেক্সট ক্লাছ আমি ডিছকচন কৰিব ক' না বিঘটন প্ৰত্ৰিয়া তা বিষ ক' ক'ৰ কোৱশ্চন হৈ পাৰিব প্ৰকাৰ কনচেপ্ট কোৱশ্চন অটাক আলোচনা কৰিব ঠিক অঁ हापले त म इम्पोर्टान्ट मेसेज दबारेला पि त भिडियो गुडाको देखिदेखि निज पाखेर केवल रखिदेछ त म्याक्सिमम् टु माक्सिमम् पिला ठीक तो है मैक्सीम मैक्सीम पिलायार कर जहाँ से बेनिफिटेड हे तो नो डाउट कहीं क्वरेटन खोल्ला से साउंड पढ़े कितने जिन गुड़ा पूर्व किसी जा पढ़ेला पढ़े से जिन सुविधा हाँ ठीक अच्छे थी? तो डू सेयार एंड लाइक तो लाइक कले हाँ ना लाइक कलेज देखे आम जापर जो आम भिडोर किसी महत्व अच्छी किसी भैल्यू अच्छी कहीं भिडे टाइम दे कि ना तो लाइक सेकयर करके आमको मोटेशन दे ठीक अच्छे तो थैंक यू दैट्स सल्व फर टुडे